বন্ধুসকল সেইজনৰ পৰা আঁতৰি থাকিবা যিয়ে তোমাক প্ৰয়োজনৰ সময়ত মনত পেলায় সেইজনৰ পৰা দূৰত থাকিবা যিয়ে তোমাক হাঁহিৰ চালেৰে ঠাট্টা কৰে সেইজনৰ ওচৰত নাযাবা যিয়ে তোমাক ব্যৱহাৰ কৰিব বিচাৰে সেইজনৰ লগত নাথাকিবা যিয়ে তোমাক সৰু কৰি ৰাখিব বিচাৰে সেইজনৰ কথা নুশুনিবা যিয়ে তোমাক মিছা কথা কয় সেইজনৰ গুৰুত্ব নিদিবা যিয়ে তোমাক গুৰুত্ব নিদিয়ে শৰীৰ আৰু সম্পত্তিলৈ কেতিয়াও অহংকাৰ নকৰিবা কিয়নো অহস্ত আৰু দৰিদ্ৰতা কেতিয়াও কাকো কৈ নাহে আপোনাৰ ধন সম্পত্তি টকা পইচা যদি আপোনাক অহংকাৰী কৰি তুলিছে তেন্তে আপুনি বিদেশী ভ্ৰমণ নহয় শ্মশান ভ্ৰমণ কৰক তেতিয়া আপুনি দেখিব যে আপোনাতকৈ ধন সম্পত্তি থকা বহুত মানুহ তাত মাটিৰ লগত মিহলি আছে জীৱনত সকলো বস্তুৰ অভাৱ হ'লেও চিন্তাৰ দুখৰ অভাৱ কেতিয়াও নহয় অভিমান কৰাজনক সেই মৰমেৰে বুজাব পাৰি অভিনয় কৰাজনক নহয় নদী আৰু ৰাস্তা যিদৰে শেষ নাই ঠিক একেদৰে জীৱনত সমস্যাৰো শেষ নাই এটা শেষ হ'লে আনটো সমস্যা ওলায় এটা কথা সদায় মনত ৰাখিবা যিমানে আনৰ ওপৰত বিশ্বাস কৰিবা সিমানেই তুমি দুৰ্বল হৈ পৰিবা আৰু যিমানে নিজৰ ওপৰত বিশ্বাস কৰিবা সিমানে তুমি শক্তিশালী হৈ পৰিবা গতিকে সদায় নিজৰ ওপৰত বিশ্বাস ৰাখক আনৰ ওপৰত নহয় তোমাৰ চেহেৰাটো কিমান ধুনীয়া সেইটো ডাঙৰ কথা নহয় তোমাৰ মনটো কিমান ধুনীয়া সেইটোহে ডাঙৰ কথা হয় মোৰ বেছি টকা পইচা নাই বিচৰা প্ৰতিটো বস্তু ল'বলৈ সামৰ্থ্য নাই তথাপিও জীৱনটোৰ ওপৰত মোৰ কোনো অভিযোগ নাই কাৰণ ভগৱানে মোক যিখিনি দিছে মই তাকে লৈ বহুত সুখী সদায় হাঁহি মুখে থকা মানুহবোৰৰ দুখবোৰ কোনেও বুজিব চেষ্টা নকৰে কোনেও নুবুজে হাঁহিৰ আঁৰত লুকাই থকা দুখবোৰ মানুহৰ চৰিত্ৰ ভালটো ক'লে বেয়া পায় আঁতৰি যায় সন্মান কৰিলে চাকৰ বুলি ভাবে আশ্ৰয় দিলে মূৰত উঠে ক্ষমা কৰিলে দুৰ্বল বুলি ভাবে ভাল পালে আঘাত দিয়ে অহংকাৰ কৰি কি পাবা আজি যি দুখৰ মাটিৰ ওপৰত থিয় হৈ আছা কাইলৈ সেই দুখৰ মাটিৰ তলত থাকিব লাগিব আনক হিংসা কৰি কি পাবা নিজৰ একো উন্নতি নহ'ব আৰু সদায় আনৰ সুখ দেখি নিজৰ সুখ নোহোৱা হ'ব মনটো সুস্থ ৰাখিবা দেহটো সুস্থ হৈ থাকিব খং নকৰিবা নিজৰ অনিষ্ট হ'ব অহংকাৰ নকৰিবা নিজৰ পতন হ'ব অসৎ সংগলৈ নাযাবা চৰিত্ৰ নষ্ট হ'ব সত্যৰ আশ্ৰয় লোৱা মনটো পৰিষ্কাৰ হ'ব কথা বেছিকৈ নক'ব কথাৰ মূল্য নাথাকিব মিছা কথা নক'ব অবিশ্বাসৰ পাত্ৰ হ'ব ভ্ৰমণৰ দৰে সদায় কষ্ট কৰিব মাখিৰ দৰে বেয়া ঠাইলৈ নাযাবা আত্মগৌৰৱ নকৰিবা আত্মবিশ্বাস হেৰাই যাব কাকো ফাঁকি নিদিবা নিজে ফাঁকত পাৰিবা কাকো ঘৃণা নকৰিবা নিজে ঘৃণিত হ'বা কেতিয়াও আনৰ মনত দুখ নিদিবা কাৰণ মানুহে দেহৰ আঘাত পাহৰি যাব পাৰে কিন্তু মনত লগা আঘাতবোৰ জীৱনত মনত ৰাখে সম্পৰ্ক এটা তেতিয়ালৈহে জীয়াই থাকে যেতিয়া সম্পৰ্কটো মনৰ পৰা আৰম্ভ হয় প্ৰয়োজনৰ পৰা নহয় কলমটো যিমানেই দামী নহওক কিয় যদি চিয়াহী নাথাকে তেন্তে সেইটো মূল্যহীন ঠিক একেদৰে যিমানে ডাঙৰ ডাঙৰ ডিগ্ৰী অৰ্জন নকৰা কিয় যদি সাধাৰণ শিষ্টাচাৰখিনি নাজানে তেন্তে সেই ডিগ্ৰী অৰ্থহীন মুখৰ আগত টানকৈ কথা কোৱা মানুহে কেতিয়াও বিশ্বাসঘাত নকৰে মিঠা মিঠা কথা কৈ আপোন হ'ব বিচৰা মানুহবোৰে আমাক বিশ্বাসঘাত কৰিব পাৰে তেনেধৰণৰ মানুহৰ পৰা সাৱধান হোৱা উচিত সৌন্দৰ্যৰ মূল্য কম কিন্তু চৰিত্ৰৰ মূল্য বেছি ঘড়ীৰ মূল্য কম কিন্তু সময়ৰ মূল্য বহুত বেছি শৰীৰৰ মূল্য কম কিন্তু জীৱনৰ মূল্য বহুত বেছি সম্পৰ্ক এটা গঢ়াটো সহজ কিন্তু সম্পৰ্কটো জীয়াই ৰখাটো বহুত কঠিন প্ৰশংসা আৰু সমালোচনা দুয়োটাই গ্ৰহণ কৰি আগবাঢ়ক কিয়নো এপাহ ফুলৰ বাবে ৰ'দ আৰু বৰষুণ দুয়োটাই প্ৰয়োজন মানুহবোৰে সেই সময়ত আমাক গুৰুত্ব নিদিয়ে যি সময়ত আমি অকলশৰীয়া অনুভৱ কৰোঁ কিন্তু মানুহবোৰে সেই সময়ত আমাক গুৰুত্ব দিয়ে যি সময়ত আমি নিজে অকলশৰীয়া হৈ পৰে মুখৰ আগত সঁচা কথাবোৰ চিধাচিধি কৈ দিয়া মানুহবোৰক কোনেও ভাল নাপায় কাৰণ সঁচা কথাবোৰ সকলোৰে হজম নহয় সমাজত সেইসকল মানুহে সকলোৰে প্ৰিয় যিসকলে মিছা কথা কৈ তেল মাৰি চলিব পাৰে
নাভাবিবা যে তুমি মানুহক সহায় কৰিলে মানুহে তোমাক মনত ৰাখিব আজিকালি সকলো স্বাৰ্থপৰ সকলোৱে নিজৰ স্বাৰ্থতহে চিনি পায় আজিকালি মানুহে প্ৰয়োজন শেষ হ'লে সকলো পাহৰি যায় মৰমৰ বস্তু বৰ আচৰিত কোনোবাই দিব নিবিচাৰে আৰু কোনোবাই পায়ো ল'ব নিবিচাৰে কোনোবাই বিচাৰিও নাপায় আৰু কোনোবাই পালেও ল'ব নিবিচাৰে বন্ধুসকল শৰীৰৰ সুন্দৰ হওক বা নহওক কথাবোৰ সুন্দৰ কৰক মানুহে চেহেৰাটো পাহৰি যায় কিন্তু কথাবোৰ মনত ৰাখে ধন্যবাদ বন্ধু বান্ধৱীসকল আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল পালে এটা লাইক কৰি দিয়ক আৰু আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' পাবলৈ হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব